হেল্ল' ফ্ৰেণ্ড, মই চাইদুল আৰু আপোনালোকে চাই আছে ৱেট অনলাইন ইউটিউব চেনেল। ফ্ৰেণ্ড, আজিৰ এইটো ভিডিঅ'ত মই আপোনালোকৰ লগত আলোচনা কৰিম যে 2020 চনৰ নতুন জব কাৰ্ডৰ লিষ্টটো আপুনি কেনেদৰে ডাউনলোড কৰিব পাৰিব আপোনাৰ মোবাইলতে, আৰু লগতে আপুনি কেনেদৰে চেক কৰিব যে আপোনাৰ জব কাৰ্ডত কিমান টকা আছে। ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰিব আৰু কাষত লৈ অহা টিলিংগাটো এবাৰ বজাই দিব। ইয়াৰ কাৰণে আপুনি আপোনাৰ মোবাইলত থকা যিকোনো এটা ইণ্টাৰনেট ব্ৰাউজাৰ অ'পেন কৰিব আৰু ইয়াৰ চাৰ্চ বাৰত টাইপ কৰিব MGNREGA আৰু চাৰ্চ কৰি দিব। চাৰ্চ হৈ যোৱাৰ পিছত একেবাৰে ওপৰত যিটো ৱেবছাইট ওলাই আহিব, মহাত্মা গান্ধী নেশ্যনেল ৰুৰেল, আপুনি এইটো লিংকত ক্লিক কৰি দিব। ইয়াত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখিবলৈ পাব। আপুনি অলপ স্ক্ৰল ডাউন কৰিব আৰু ৰাইট কৰ্ণাৰত ইয়াত দেখিবলৈ পাব জব কাৰ্ড। আপুনি এই জব কাৰ্ডত ক্লিক কৰি দিব আৰু জব কাৰ্ডত ক্লিক কৰি দিয়াৰ লগে লগে এনেকুৱা আন এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু ইয়াৰ পৰা আপুনি আপোনাৰ ষ্টেটটো ছিলেক্ট কৰি ল'ব। ষ্টেট ছিলেক্ট হৈ যোৱাৰ পিছত এনেকুৱা আন এটা ইণ্টাৰফেচ দেখিবলৈ পাব আৰু প্ৰথম বক্সত আপুনি ফিনান্সিয়েল ইয়াৰ এইটো ছিলেক্ট কৰিব লাগিব, মানে আপুনি কোনটো ফিনান্সিয়েল ইয়াৰৰ লিষ্টটো ডাউনলোড কৰিব বিচাৰে। আপুনি ছিলেক্টত ক্লিক কৰিব আৰু ইয়াৰ পৰা 2019-20 এইটো আপুনি ছিলেক্ট কৰি ল'ব। এইটো ছিলেক্ট কৰি দিয়াৰ পিছত আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰিব লাগিব। চ' আপুনি ছিলেক্টত ক্লিক কৰিব আৰু ইয়াৰ পৰা আপুনি আপোনাৰ ডিষ্ট্ৰিক্টটো ছিলেক্ট কৰি ল'ব। ডিষ্ট্ৰিক্ট ছিলেক্ট হৈ যোৱাৰ পিছত আপুনি আপোনাৰ ব্লক ছিলেক্ট কৰিব লাগিব। আপুনি ব্লকত ক্লিক কৰিব আৰু ব্লকত ক্লিক কৰি আপুনি আপোনাৰ ব্লকটো ছিলেক্ট কৰি ল'ব। ইয়াৰ পিছত পঞ্চায়ত ছিলেক্ট কৰিব লাগিব। আপুনি ছিলেক্ট পঞ্চায়তত ক্লিক কৰি ইয়াৰ পৰা আপুনি আপোনাৰ পঞ্চায়তখন ছিলেক্ট কৰি ল'ব আৰু ইয়াৰ পিছত প্ৰচিডত ক্লিক কৰি দিব। প্ৰচিডত ক্লিক কৰি দিয়াৰ লগে লগে এনেদৰে লিষ্টটো ওলাই আহিব। আপুনি প্ৰথমতে এই লিষ্টটো ডাউনলোড কৰিব লাগিব আৰু এইটো মোবাইলত ডাউনলোড কৰিবলৈ হ'লে আপুনি এই ত্ৰি ডটত ক্লিক কৰিব আৰু ত্ৰি ডটত ক্লিক কৰি দিয়াৰ পিছত অলপ স্ক্ৰল ডাউন কৰিব আৰু ইয়াৰ পিছত আপুনি এই শ্বেয়াৰত ক্লিক কৰি দিব। শ্বেয়াৰত ক্লিক কৰি দিয়াৰ পিছত আপুনি প্ৰিণ্টত ক্লিক কৰিব আৰু প্ৰিণ্টত ক্লিক কৰি দিয়াৰ লগে লগে অলপ সময় লোডিং ল'ব। আপুনি ইয়াত ৱেইট কৰিব লাগিব। লোডিং হোৱাৰ পিছত আপুনি এই PDF আইকনটোত আপুনি ক্লিক কৰি দিব আৰু PDF আইকনটোত ক্লিক কৰি দিয়াৰ লগে লগে আৰু অলপ সময় লোডিং ল'ব, আপুনি ৱেইট কৰিব। ইয়াৰ পিছত ইয়াত আপুনি এটা নতুন নাম দিব পাৰে অথবা আপুনি ইয়াত যিটো নাম দিয়া আছে সেইটো নামত ছেভ কৰিব পাৰে। আপুনি ছেভত ক্লিক কৰি দিব আৰু ছেভত ক্লিক কৰি দিয়াৰ পিছত PDFটো আপোনাৰ মোবাইলত ছেভ হৈ আপুনি ইয়াৰ পৰা পেজটো মিনিমাইজ কৰি ল'ব কৰি দিব আৰু মিনিমাইজ কৰাৰ পিছত আপুনি আপোনাৰ মোবাইলৰ ফাইল মেনেজাৰত যাব আৰু ফাইল মেনেজাৰত যোৱাৰ পিছত সেই ডকুমেণ্টছটো য'ত সোমাইছে তাৰ পৰা গৈ আপুনি অ'পেন কৰিব লাগিব। আপুনি PDFত যাব আৰু এই PDFটো ইয়াত অ'পেন কৰি ল'ব। অ'পেন কৰি দিয়াৰ পিছত চাওক ইয়াত বহুতো নাম আছে, ইয়াৰ পৰা আপুনি আপোনাৰ নামটো বিচাৰোঁতে অলপ সময় লাগিব পাৰে। চ' আপুনি এই চাৰ্চ আইকনটোত ক্লিক কৰিব আৰু আপোনাৰ যিটো নাম হয় সেই নামটো ইয়াত এণ্টাৰ কৰি ল'ব আৰু নামটো এণ্টাৰ কৰি দিয়াৰ লগে লগে চাওক নামটো এণ্টাৰ কৰি দিয়াৰ পিছত ইয়াত কেইবাটাও ৰিজাল্ট ওলাই আহিব পাৰে। ইয়াত চাওক 15টা ৰিজাল্ট আহিছে। চ' আপুনি স্ক্ৰল আপ স্ক্ৰল ডাউন কৰি আপুনি আপোনাৰ নামটো বিচাৰি উলিয়াব পাৰে। নামটো বিচাৰি উলিয়াই লোৱাৰ পিছত নামৰ কাষত যিটো নীলা ৰঙৰ লাইন দিয়া আছে আপুনি ইয়াত ক্লিক কৰিব লাগিব। আপুনি টাচ কৰিব আৰু ব্লু লাইনত টাচ কৰি দিয়াৰ লগে লগে অলপ সময় লোডিং ল'ব আৰু এনেদৰে আপুনি আপোনাৰ ৰিজাল্টটো দেখিবলৈ পাব। এই ৰিজাল্টটো আপুনি এবাৰ ভালদৰে মিলাই চাব। ইয়াৰ পিছত চাওক ইয়াত এই কামৰ বিৱৰণ দিয়া আছে আৰু আপোনাৰ পাছবুকত কিমান টকা আছে আৰু কিমান টকা আপোনাৰ পাছবুকৰ পৰা উইথড্ৰল কৰা আছে সেই সকলোখিনি ডিটেইলছ আপুনি ইয়াত দেখিবলৈ পাব। চ' আজিৰ ভিডিঅ'টোত মাত্ৰ এইখিনিয়ে। আশা কৰোঁ ভিডিঅ'টো যে ভাল লাগিছে। যদি সঁচাই ভাল লাগে তেনেহ'লে লাইক কৰিব, শ্বেয়াৰ কৰিব আৰু আপুনি যদি এতিয়াও আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেনেহ'লে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব।